নমস্কাৰ বন্ধুবান, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সকলোকে। চ' আজি লৈছে ভাল খবৰ, খবৰটো হৈছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ছিজন জাজ নগাঁও ৰিকমেণ্ড লৈছে। চ' আপোনাক কি কি পষ্টৰ ৰিকমেণ্ড ওলাইছে কৈ আছোঁ, চাই থাকক। চ' ফাৰ্ষ্ট পষ্টটো আপোনাৰ পিয়নৰ কাৰণে নাম্বাৰ ভেকেণ্ট 4 আছে। দৰমহা থাকিব আপোনাৰ 12,000 টকাৰপৰা 52,000 টকালৈকে। আপোনাৰ গ্ৰেড পে থাকিব 3,900 টকা। আপোনালোকৰ আৰ্ণ হিচাপ দুটা আছে, এছ টি প্লেনৰ কাৰণে এটা, এছ টি হিলছৰ কাৰণে এটা আছে। ছেকেণ্ড চকীদাৰৰ কাৰণে নাম্বাৰ পেকেণ্ট দুটা আছে, দৰমহা চেম থাকিব, আন ৰিজাৰ্ভ আছে। এণ্ড 3 নম্বৰ পিয়ন কণ্টেক্সুৱেল নাম্বাৰ পেকেণ্ট এটা, দৰমহা থাকিব 15,000 টকা, আন ৰিজাৰ্ভ আছে। চ' প্লাছ আপোনালোকৰ কৈছে যে আপোনাৰ 18-40 এপ্লাই কৰিব পাৰিব। এণ্ড প্লাছ আপোনালোকৰ আপাৰ এগৰ লিমিট ৰিলেক্সেশ্যন আছে এজ এ গভৰ্ণমেণ্ট ৰুল হিচাপে। এণ্ড প্লাছ আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, 8 পাছ বিচাৰিছে। এণ্ড প্লাছ আপোনাৰ মেনশ্যন কৰিছে যে আপোনালোকৰ যদি হাই ছেকেণ্ডেৰী পাছ হয় তো এই বস্তু এপ্লাই কৰিব নোৱাৰিব। এপ্লিকেশ্যনখন আসাম গ্ৰেজুৱেটেড ফৰ্ম বা ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লাই কৰিব লাগিব। আপুনি এপ্লাই কৰোঁতে তো আপোনালোকৰ ছেল্ফ এড্ৰেছ ফটোকপি, এডুকেশ্যন কোৱালিফিকেশ্যন মাৰ্কশ্বীট, একো প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, প্লাছ আপোনালোকৰ এক্সপেন্স চাৰ্টিফিকেট এণ্ড অল ডকুমেণ্ট আপুনি গাঁঠি চেণ্ড কৰিব লাগিব। এপ্লিকেশ্যনখন ফিল আপ কৰাৰ পিছত চেণ্ড কৰিব লাগিব তো দ্য ডিষ্ট্ৰিক্ট ছিজন জাজ নগাঁও আসামলৈ চেণ্ড কৰিব লাগিব। তো আপোনালোকে এপ্লিকেশ্যন কুৰিয়াৰ থ্ৰু বা ৰেজিষ্টাৰ পোষ্ট বা স্পীড পোষ্ট বা ডেপজিটো ডাইৰেক্ট কৰিব পাৰিব। আৰু যদি কিবা থাকে মোক কমেণ্ট কৰিব, আৰু ভিডিঅ' ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।